নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো শেষৰ দুখণ্ডত উপনীত হৈছো আমি কোভিডৰ কথা পাতি আছিলোঁ অৱকাশ পাইছো কাৰণ JN.1 সাব ভেৰিয়েণ্ট এতিয়া চিন্তাৰ কাৰণ হৈ পৰিছে ভাৰতবৰ্ষৰ কাৰণে আৰু আন কেইখনমান দেশৰ কাৰণে আমি কোনেও আশা নকৰোঁ কোভিডৰ সেই বিভীষিকা ঘূৰি আহক কোনেও আশা নকৰে ঘূৰি নহাটোৱে সকলোৰে কাম্য কিন্তু তাৰ কাৰণে আমি কিছু সজাগ কিছু সাৱধান হ'ব লাগিব আমি কাকো ভীতিগ্ৰস্ত কৰিব বিচৰা নাই কিন্তু সজাগ হোৱাটো কাম্য সজাগ নহ'লে কিন্তু বিপদ ঘটিব পাৰে তেনেধৰণৰ পৰিস্থিতি আমি সন্মুখীন হ'ব পাৰোঁ শেষৰটো খণ্ডত উপনীত হৈছোঁ মই প্ৰতিগৰাকী অতিথিৰ ওচৰলৈ যাম তেওঁলোকৰ শেষৰটো মন্তব্যৰ সময় পালে আৰু কিছু কথা জানিব বিচাৰিম মই আৰম্ভ কৰিছোঁ ডক্টৰ প্ৰণীতা শইকীয়া আপোনাৰ পৰাই সজাগ হোৱাটো খুবেই প্ৰয়োজন তাৰ সমান্তৰালকৈ কিছু কথা জনাটো খুবেই প্ৰয়োজন গতিকে শেষৰটো মন্তব্য আপোনাৰ পৰা জানিব বিচাৰিম কি ক'ব মই এখন এইটোৱে কওঁ যে চিমটম যি কাহ বা জ্বৰ বা গা বেয়া লগা ফেটিক তেনেকুৱা হ'লে মই যিহেতুকে ডায়েগনচিছ বিভাগত আছোঁ মানে 100% পজিটিভ আমি নাপাবও পাৰোঁ কোনোবাটা পেচেণ্ট আমি নিগেটিভো পাব পাৰোঁ এজন এশটাৰ ভিতৰত এজন পেচেণ্টক আমি নিগেটিভো পাব পাৰোঁ কিন্তু চিমটম যেতিয়া তেনেকুৱা চিমটম হয় বা ফ্লু লাইক চিমটমছ হয় আমি সাৱধানে থাকিব লাগে এইটো একেবাৰে সঁচা কথা যে ভীতিগ্ৰস্ত কৰিবলৈ নহয় আমি অভ্যাসটো ৰাখিব লাগে মাস্ক পিন্ধা বা চেনিটাইজাৰ ব্যৱহাৰ কৰা যাতে আমি নিজকে ৰক্ষা কৰিব পাৰোঁ আৰু আমি এই সময়ত বেছিকৈ ঘূৰা মানে বহুত মানুহ গোট খোৱা যিটো আমাৰ অভ্যাস আছে সেইখিনি কিছু পৰিমাণে কমাবলৈ লাগে যাতে আমি যিহেতুকে চিমটমছ কম আছে গতিকে স্প্ৰেড বেছি হ'ব পাৰে আৰু স্প্ৰেড বেছি হ'লে কেতিয়াবা কোনোবাজনৰ কিন্তু ছিভিয়াৰ ইনফেকশ্যন হৈ যাবলৈ পাৰে যিবিলাক ইমিউনো কম্প্ৰমাইজ বা তেনেকৈ কৈছে অৰ্থাৎ শক্তি প্ৰকোপ ভাইৰেলিটি কম হ'লে ট্ৰান্সমিশ্যন বেছি হয় নেকি হয় যেতিয়া বেছিকে স্প্ৰেড হয় তেতিয়া মানে ছিভিয়াৰিটিটো কম থাকিলে বেছি স্প্ৰেড হয় বুলি কিন্তু ইয়াতে মানে মানুহ হিচাপে পাৰ্চন টু পাৰ্চন ডিউ টু ইমিউনিটি মানে চিমটমছবিলাক বেছিভাগৰে যদি চিমটমছ কম হয় কিন্তু তাৰ মাজতে কিছু মানুহৰ কিন্তু চিমটমছ বেছি হ'ব মানে ছিভিয়াৰিটি বেছি হ'ব পাৰে যাৰ ইমিউনিটি মানে গতিকে সাৱধানতাটো আৰু আমি পৰি মানে সেইখিনি যিসকল যিবোৰ প্ৰতিষ্ঠান আছে আই চি এম আৰ আছে কেন্দ্ৰীয় চৰকাৰ আছে সেইসমূহ ৰাখিছে আৰু সময়ে সময়ে তেওঁলোকে পৰামৰ্শসমূহ দি থাকিব ডক্টৰ ভি কে পল নীতি আয়োগৰ সদস্য তেওঁ কিছু কথা কৈছে তেওঁ ডক্টৰ মানসজ্যোতি শইকীয়া ভি কে পলৰ এটাই কথা কৈছে এইটোৱে এই যিটো নতুন ভেৰিয়েণ্টটোৱে চাব ভেৰিয়েণ্টটোৱে এইটোৱে ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদি আক্ৰান্ত কৰিব পাৰে ভেকচিন ল'লেও আক্ৰান্ত কৰিব পাৰে পূৰ্বতে কাৰোবাৰ কোভিড হ'লেও আক্ৰান্ত কৰিব পাৰে গতিকে কিছু চিন্তাৰ কাৰণ আছে গতিকে মাইল্ড কাৰ বা ছিভিয়াৰ কাৰ সেই কথাখিনি আমি কেনেকৈ ধৰিব পাৰোঁ যদি ক্লিনিকেল পইণ্টৰ পৰা চাওঁ আমি কোভিডৰ বেমাৰটোত ৰেছপিৰেটৰী চিমটমছৰ ওপৰত মাইল্ড মডাৰেট ছিভিয়াৰ এনেকৈ ভাগ কৰিছে আমি তাৰ পৰা আমি জানিব পাৰিম যে কেতিয়া আমি ডক্টৰৰ মানে পৰামৰ্শ লোৱাটো কম্পালচৰী বা কেতিয়া অলপ ৰ'ব পাৰে যদি চাব যাওঁ দুটা পইণ্ট আমি মনত ৰাখিব লাগে এটা হ'ল ৰেছপিৰেটৰী ৰেটটো উশাহৰ এক মিনিটত মানুহে কেইটা উশাহ লৈ আছে তাত যদি কৈছে যে 24টা ৰেটতকৈ 24 বাৰতকৈ যদি কমকৈ লৈ আছে সেইটো মাইল্ডত দিয়ে 24-30 যদি লৈ আছে মডাৰেটত ধৰে আৰু 30 বাৰতকৈ যদি বেছিকৈ লৈছে এক মিনিটত তেতিয়াহ'লে সেইটোক ছিভিয়াৰত ধৰিছে ঘনে ঘনে যদি উশাহ লয় তেতিয়াহ'লে সেইটো আপোনাৰ যদি এটা সেই এক মিনিটত 30তকৈ বেছি গুচি গৈছে ৰেটটো তেতিয়াহ'লে ছিভিয়াৰ কেছ তেতিয়া জল্দি জল্দি ডক্টৰছ যাব লাগে যদি সেই ৰেটটো যদি আপোনাৰ 24 তলতে কমকৈ আছে তেতিয়া অলপ ৰ'ব পাৰে যে অলপ ঘৰতে অলপ চাই লৈছোঁ আৰু মডাৰেটত আছে 24-30 ভিতৰত আৰু ছেকেণ্ড ক্ৰাইটেৰিয়াটো হ'ল আমি যোনটো অক্সিজেনডাল লগাওঁ অক্সিজেন পাম্প আজিকালি চবৰ ঘৰতে আছে সেইটো লেভেলটো চাব লাগে যদি 95ৰ ওপৰত আছে তেতিয়া মাইল্ড থাকিলে যদি 95-90 ভিতৰত আছে তেতিয়াহ'লে মডাৰেটত থাকিলে মানে মজলীয়া আৰু যদি লেছ দেন 90 গুচি গ'ল তেতিয়া আমি ছিভিয়াৰ ধৰিব লাগে গতিকে এই দুটা যিহেতু আমি চবেই জানোৱেই ক্লিনিকেল পইণ্টৰ পৰা এইকেইটা আমি হেল্প হ'ব বুলি ভাবোঁ আমাৰ দৰ্শক হেল্প হ'ব বুলি উশাহ লওঁতে এক মিনিটত যদি 24 বাৰ উশাহ ল'ব পাৰিছে তেতিয়া মাইল্ড কিছু সময় ৰখিব পাৰে 24-30 বাৰ যদি উশাহ লৈছে মডাৰেট ডক্টৰৰ ওচৰলৈ যাব লাগে আৰু 24-30 যদি 30তকৈ বেছি এক মিনিটত উশাহ লোৱা ল'বলগীয়া হৈছে বা ঘনে ঘনে উশাহ লৈছে ঘন হৈছে উশাহ তেতিয়া ডক্টৰৰ ওচৰলৈ যোৱাটো প্ৰয়োজন আৰু অক্সিজেনৰ কথাটো আপুনি ক'লে মই ডক্টৰ ৰশ্মি স্নাতা বৰ্মন আপোনাৰ ওচৰলৈ আহিছোঁ শেষৰটো মন্তব্য হয় এইখিনি আমি এতিয়া গম পালোঁ যে মাইল্ড মডাৰেট ছিভিয়াৰ ইনফেকশ্যন হ'লে আমি কেতিয়া ডক্টৰৰ ওচৰলৈ যাম তাৰ লগতে বহু সংখ্যক লোক এই চিমটমেটিকো হৈ থাকিব পাৰে কাৰণ এই চিমটমেটিক ইনফেকশ্যনটোৱে আমাৰ
একচুয়ালি চ্যালেঞ্জ, কারণ যদি আপনার একো লক্ষণে না থাকে তো আপনি মানে মাস্কও পরিধান নকরে বা তেনেকে আপনি ঘুরি ফুরব। গতি এইটো কথার উপর মানে স্ট্রেস করছো যে সকলে যেটা মানুষের সমাগম হওয়া জায়গা যায় বা ক্লোজ একটা রুমত বা হেনকা একটা মানে যত ভেন্টিলেশন মানে ইমান নাই মানে হেনকা জায়গাত যায় মাস্ক পরিধান করে যাব লাগে। তেনেকা সিনেমা হলত বা সিনেমা সাবলে যাব মই মানা করা নাই, কিন্তু তাতে ধরক মাস্ক পিন্ধি যাব পারাপক্ষত এভয়েড করব এইটো সিজনত যেহেতু এনেকা ধরনের একটা আমার হেৰি হয়েছে। আমি একে ঠিক আমি একে দৃঢ়তার কই দিব পারো না যেটা গরমের দিন আহিব এই ভাইরাসটো প্রকোপ নোহা হব। এতিয়া তাৰমানে এতিয়া উইন্টাৰত এটা হেৰি থাকে ফ্লু হয় বা এই ৰেস্পিৰেটৰি ভাইৰেল এইবিলাক মানে উইন্টাৰ ছিজনতে আমি দেখা পাওঁ মানে যোনটো মানে এইটো জেনেৰেল মন্তব্য। গতিকে এইটো এটা আহে পিকটো আহিব তাৰপিছত আকৌ ছাবছাইড কৰিব আকৌ ভাইৰাছটোৰ মানে এটা আৰু এটা বেলেগ সলনি হৈ পেলাই আকৌ এটা বেলেগ ৰূপত আকৌ নেক্সট ছিজনত আহিব। এইটো এটা ইটছ দ্য বেচিক নেচাৰ অফ দ্য ভাইৰাছ। যেনেকে ক'লোঁ যে যেতিয়া ছিভিয়াৰিটি ট্ৰান্সমিছিবিলিটি বেছি হবলৈ হলে তাৰ পেথোজেনিচিটি বা সেইটো কম হব লাগে শক্তি, সেই সেই বস্তুটো হলেহে এইটো ভাইৰাছৰ ছাৰ্ভাইভেল ষ্ট্ৰেটেজি। যদি মানে আক্ৰান্ত কৰা লোকজনক মাৰি পেলাই তেনে ট্ৰেন্সমিট কেনেকে হব? গতিকে সেইটো হৈছে নেচাৰৰ বেচিক এটা নিয়ম। মানে ভাইৰাছেও নিবিচাৰে যে তেওঁৰ হোষ্টটো মৰি যায়, কাৰণ বিকজ ইট হেজ টু ছাৰ্ভাইভ উইথ দ্য হোষ্ট। ই হোষ্ট নোহোৱাকে ভাইৰাছ ছাৰ্ভাইভ কৰিব নোৱাৰে। প্ৰতিজন ব্যক্তিৰ শৰীৰত এখন এখন ঘৰ বনায় এই ভাইৰাছৰ ডাইনামিক্সটো বুজি পাব লাগিব আৰু এই কথাবিলাকত গুরুত্ব দিব লাগিব যে যেনেকে এই সকল মাস্ক পরিধান করক, হ্যান্ড হাইজিন মেইনটেইন করক আৰু নিজৰ দায়িত্ব বুজি পেলাই চলক। ডক্টৰ ৰূপম চৌধুৰী শেষৰটো মন্তব্য দেৰ দুই মিনিট দিবলৈ অনুৰোধ জনাও। হয় মেডাম সকলে গোটেইখিনি কথা কলেও ডক্টৰ মানসেও কলে কেনেকুৱা ৰেস্পিৰেটৰী কেনেকুৱা চিম্পটম হ'ব পাৰে কেতিয়া ডক্টৰৰ তাত যাব লাগে। আকৌ ঘূৰি আহিম ডায়েবেটিছ পেচেণ্টৰ ওপৰত। হাইপাৰটেনচিভ পেচেণ্ট হওক, যিসকলৰ হাৰ্ট প্ৰব্লেম আছে বা আপোনাৰ কিডনি স্পেচিফিকলি ৰিনেলি কম্প্ৰমাইজ পেচেণ্ট, ইমিউনিটিটো কম থাকে, এইচ আই ভি পেচেণ্টছ, কিছুসকল পেচেণ্ট কৰ্কট ৰোগৰ মেডামে কৈ আছিলে তেওঁলোকে যদি ৰেডিঅ'থেৰাপি এনেকুৱাত আছে কিমিঅ'থেৰাপি তেতিয়াও এটা আমি ভাবোঁ সেই সময়ত ইমিউনিটিটো ডাউন হয়। সো এইসকল পেচেণ্টে খুব ধ্যান রাখব লাগিব। কেনেকে ধ্যান রাখব লাগে অলরেডি স্পেশালিস্টে কইছে আপনাদের গোটেইখিনি। ডায়াবেটিক পেচেণ্টে সুগার কন্ট্রোলটো আপনার যদি এইচ বি এ ওয়ান সি সেভেনতকে উপর আছে চেষ্টা করো এবার নিজের ডক্টর গই লগ ধরক যে এই সময়ত কি করব পারি যাত যত আমি ফাইট করব ইনফেকশনটা ফাইট করব কারণে সহায় করব। স্পেসিফিক্যালি ইনসুলিন ইজ সামথিং হুইচ গিভস ইটস এনাবলিক হরমোন, আপনার হয়তো ইনফেক্টিভ পিরিয়ডত ইনসুলিন ললে সেইটোৱে কিছু সহায় করব আমি ভাবো। আর ইনসুলিন আজিকালি এনেকুৱা আছে যে এবার দিনত ললে হয় পেইনলেস, আপনি গমেই নাপাব মহে কামড়িলেও বেশিকে বিষাই মানে ইনসুলিন। সো আপনি ভয় করে থাকিব নালাগে, গুড সুগার কন্ট্রোলে আপনার বহুত সুস্থ করে রাখবে। গুড সুগার কন্ট্রোল, প্রেসার কন্ট্রোল, কলেস্ট্রল যদি আছে সেখিনিও কন্ট্রোল করে রাখবে আর রেগুলার মেডিকেশন খেলে। আপনি এটা রেজাল্টের কথা কলে আপনার গবেষণার যে সকলের কোভিড হয়েছিল তেওঁলোকৰ কলেস্ট্রল লেভেলত কিছু ইরেটিক সিমটমস দেখা পোৱা গৈছে ইনিশিয়াল ফেজত, কিন্তু গবেষণা চলি আছে। অনাগত সময়ত পুনৰ আপোনাৰ পৰা এক্সপাৰ্টিজ ল'ম। মই শেষৰটো মন্তব্যৰ কাৰণে ডক্টৰ দিনা ৰাজা আপোনাৰ ওচৰলৈ গৈছোঁ। ডক্টৰ দিনা ৰাজা, হয়, এতিয়া এতিয়া যাৰ এতিয়া অলপো যদি গাত বেয়া লাগে, মই ভাবোঁ সবৰ কাৰণে মই কৈছোঁ যে অলপো যদি বেয়া লাগে, ফিভাৰিছ ফিল হয় বা কাহ পানী লগা, তেতিয়া নিজেই তাৰমানে ঘৰত ৰেষ্ট ল'ব লাগিব, ল'ব লগাটো উচিত আৰু যাতে কামত নাযায় তেতিয়া সেইটো সময়ত, আৰু যাতে কামত নাযায় ঘৰতে অলপ ৰেষ্ট লয়। আৰু মাইল্ড মডৰেট ছিভিয়াৰ বুলি ক'লে যেতিয়া মাইল্ড হ'লে তেতিয়া নিজেই ঘৰতে যদি আমি কোৱাৰেণ্টাইন কৰি ৰাখে তেতিয়া এটলিষ্ট স্প্ৰেড নকৰে। আৰু মডৰেট আৰু ছিভিয়াৰ হ'লেতো ডক্টৰ তাততো যাবই লাগে। আৰু আৰু এইটোৱে কওঁ যে নিজৰ ফিটনেছটো বঢ়াই ৰাখিবলৈ যাতে, আৰু যেনেকৈ ক'লে যে ডায়েবেটিছ টাইবেটিছ অলপ কণ্ট্ৰল ৰাখিবলৈ আৰু বেলেগ বেমাৰ যাতে অলপ কণ্ট্ৰল কৰে, আৰু নিজে গেমছ টেমছ খেলি অলপ যাতে ভিটামিন চিটামিন খায়,
আৰু এইখিনি কৈ পেলাই আৰু নিজৰ ফিটনেছটো বঢ়াই পেলাই যেতিয়া এটা ইমিউনিটি এটা যেতিয়া যাতে সবৰে ডেভেলপ হয় হয় সবৰে ডেভেলপ হয় মই অনুষ্ঠান সামৰিব লাগিব কিছু কথা চেষ্টা কৰিলোঁ ৰাইজক জনাবলৈ যদিও এই মুহূৰ্তত শংকাৰ কাৰণ নাই যে দেন ওৱান ভেৰিয়েণ্টৰ চাব ভেৰিয়েণ্টৰ পৰা কাৰণ চৰকাৰে কৈছে যিবোৰ চিম্পটমছ লক্ষণ দেখা দিছে সেইবোৰ লক্ষণ মাইল্ড কিন্তু পৰৱৰ্তী সময়ত ছিকুৱেন্সিঙৰ পিছত কিদৰে পৰিস্থিতি আগবাঢ়ে সেয়ে এই মুহূৰ্তত ক'ব পৰা নাযায় কিন্তু ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদিব পৰা শক্তি JN.1ৰ আছে বুলি বিভিন্নজনে কৈছে মূল মন্ত্ৰটো হৈছে সুস্থ থাকক সুষম খাদ্য খাওক এক্সাৰচাইজ কৰক আৰু নিজৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰক আৰু যদিহে কোমৰবিড কণ্ডিশ্যন আছে ডায়েবেটিছ হাৰ্টৰ ৰোগ ইত্যাদি ইত্যাদি সেইবোৰো কণ্ট্ৰলত ৰাখিলে আমি শংকাৰ ভয় খোৱাৰ কোনো কাৰণ নাই মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ডক্টৰ প্ৰণীতা শইকীয়া ডক্টৰ ৰশ্মি স্নাতা বৰ্মন ডক্টৰ মানস জ্যোতি শইকীয়া ডক্টৰ ৰূপম চৌধুৰী আৰু ডক্টৰ দিনা ৰাজা পাঁচোগৰাকী চিকিৎসকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক এই চিন্তাৰ সমলেৰে অনুষ্ঠান সামৰিছোঁ শুভৰাত্ৰি বাতৰি আগবঢ়া।